নমস্কাৰ, মই বিকাশ। আপোনালোকে চাই আছে দৃষ্টিকোণ দ্য অপিনিয়ন। আজি মই উপস্থিত আছোঁ বৰপেটাৰ গণকুচি সত্ৰত, আৰু মোৰ লগত আজি বাৰ্তালাপ অনুষ্ঠানত উপস্থিত আছে বৰপেটাৰ সুসন্তান মনোজ কুমাৰ দাস ডাঙৰীয়া। আৰু তেখেতক আমি চিনাকি কৰি দিবলৈ ওলাইছোঁ, লগতে তেখেতক আমাৰ অনুষ্ঠানলৈ স্বাগত জনাইছোঁ। তেখেতে খোল বাদ্য বিষয়ত 2018 চনত সংগীত নাটক একাডেমি যুৱ বঁটা লাভ কৰিছিল, আৰু পোনপ্ৰথমবাৰৰ বাবে এই বঁটাটো তেখেতে খোল বাদ্য বিষয়ত লাভ কৰিছিল। জয় গুৰু শংকৰ সৰ্বগুণা কৰ যা কেৰি নাহিকে উপাম, তো হৰি চৰণত ৰেণুহত কৌটি বাৰ এক কৰোহ প্ৰণাম, বাৰ এক কৰোহ প্ৰণাম, বাৰ এক কৰোহ প্ৰণাম। লোকবাদ্য তথা খোল বাদ্যৰ প্ৰতি কেনেধৰণে অনুপ্ৰাণিত হৈছিল সেই বিষয়ে আমি জানিব বিচাৰোঁ। হয়, যেতিয়া প্ৰথম মানে মোৰ ঘৰৰ পৰিৱেশৰ পৰাই প্ৰথমে আমাৰ সত্ৰীয় সংস্কৃতিৰ প্ৰতি মই অনুপ্ৰাণিত হৈছিলোঁ। মোৰ দেউতা মানে বিশেষকৈ আমাৰ সত্ৰীয় সংস্কৃতিৰ নাম প্ৰসংগৰ লগত জড়িত আছিল। মোৰ বৰদেউতা পাঠক আছিল, তেখেতে শৰণ ভজন দিছিল। তেতিয়া তাৰ পৰাই সৰুৰ পৰাই মই মোৰ বাইদেউ তিনিজনী আছিল, বাইদেউ তিনিজনীয়ে লোকসংগীত লোকগীত গাইছিল, বৰগীত গাইছিল। তেতিয়া এই সৰুৰ পৰা ঘৰুৱা পৰিৱেশত আমাৰ এটি সত্ৰীয়া সংস্কৃতিৰ এটা অনুশীলন হৈছিল আমাৰ ঘৰত। মোৰ ককা থিয় নামত তাল বজাইছিল, গতিকে সৰুৰ পৰা মই এই বস্তুটো দেখি দেখি ইয়াৰ প্ৰতি মোৰ অনুপ্ৰাণিত হ'ল। আৰু তাৰপিছত মই ক্লাছ পঞ্চম মান 1999 চনত মই বৰপেটাৰ প্ৰসিদ্ধ শংকৰী মানে শিক্ষানুষ্ঠান, তাত আমাৰ বৰপেটাৰ প্ৰসিদ্ধ আমাৰ বিশিষ্ট মানে ব্যক্তিসকল তাত তাৰ পৰাই আহিছে। তাত মই প্ৰথম আমাৰ সত্ৰীয়া সংগীতৰ মই তাত প্ৰথম পাঠ গ্ৰহণ কৰোঁ। তাত তাৰ পৰা আৰম্ভণি হয়। তাত মই খোল বাদ্য আমাৰ যি লোকবাদ্য হোলী গীতৰ বিশেষকৈ তাৰ পৰা মই শিকোঁ, আৰম্ভণি কৰোঁ, শিকা আৰম্ভণি হয়। তাৰ পৰা গৈ গৈ মোৰ গুৰু, তাৰপিছত মোৰ গুৰু আহে আমাৰ সত্ৰভূষণ সংগীত নাটক একাডেমি বঁটা বিজয়ী শ্ৰদ্ধাৰ জগন্নাথ বায়ন, তেওঁৰ ওচৰত মই প্ৰায় 13-14 বছৰ কাল শিকোঁ। প্ৰায় 22 বছৰ কাল মই খোল বাদ্যৰ ওপৰত অনুশীলন এতিয়াও কৰি আছোঁ, শিকি আছোঁ। তাৰপিছত তবলা আহে, ইণ্ডিয়ান ক্লাছিকেল মিউজিকত তবলা শিকি আছোঁ। তবলা বিষয়ত মই এম এ কৰিছোঁ ইন্দিৰা কলা বিশ্ববিদ্যালয়ৰ পৰা। তেনেকৈ আৰম্ভণি হয় আৰু। তাৰপিছত অসমীয়া গুৰু বিষয়ত মই মাষ্টাৰ কৰিছোঁ। আপুনি অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন চহৰ আৰু ভাৰতবৰ্ষৰ বাহিৰতো আপুনি নিজৰ যিটো খোল বাদ্যৰ পৰিৱেশন কৰিছে, এই ক্ষেত্ৰত আপোনাৰ যিটো অভিজ্ঞতা কেনেকুৱা, আৰু বাহিৰত ভাৰতৰ বাহিৰত বিশেষকৈ ইয়াৰ আদৰ কেনেকুৱা? হয়, আমাৰ অসমৰ বাহিৰত বিভিন্ন ঠাইত ভাৰতৰ বিভিন্ন অঞ্চলত অনুষ্ঠান পৰিৱেশন কৰিছোঁ। বিশেষকৈ সংগীত নাটক একাডেমি, মিনিষ্ট্ৰি অফ কালচাৰ, আমাৰ NEZCC বা আমাৰ অসম চৰকাৰৰ কালচাৰেল এফেয়াৰ্ছৰ পৰা বিভিন্ন ঠাইত সুৰ পূৰ্বা ফেষ্টিভেল হওক, তাৰপিছত আপোনাৰ অক্টেভ ফেষ্টিভেল, আমাৰ সংগীত নাটক একাডেমি সত্ৰীয়া সমাৰোহ দিল্লীত কৰিছোঁ, বানাৰসত কৰিছোঁ, বানাৰস হিন্দু ইউনিভাৰ্চিটিত বিভিন্ন ঠাইত কৰিছোঁ। আৰু বিশেষকৈ আমাৰ খুব ভাল লাগে যেতিয়া, আৰু তাৰপিছত মই কৰিলোঁ কি, খোল বাদ্য আৰু তবলা বাদ্য যুগলবন্দী এটা অনুষ্ঠান কৰিলোঁ। খোল বাদ্য তবলা বাদ্য যুগলবন্দী অনুষ্ঠান আমাৰ অসমৰ মানে যুৱ তবলা বাদক ধৃতি গোবিন্দ দত্ত বুলি মোৰ বন্ধু, খুব ভাল তবলা বজায়, তাৰ লগত আমি যুগলবন্দী আৰম্ভ কৰিলোঁ। আমি বিভিন্ন ঠাইত, অসমৰ বিভিন্ন ঠাইত, আৰু বিশেষকৈ আমাৰ দিল্লীত ৰবীন্দ্ৰ ভৱনত, বানাৰস হিন্দু ইউনিভাৰ্চিটি, হিমাচল প্ৰদেশ, এনেকুৱা বিভিন্ন ঠাইত আমাৰ যুগলবন্দী অনুষ্ঠান হ'ল। আৰু সেইটো খুব প্ৰশংসনীয় হৈ উঠিছে, বাহিৰৰ মানুহ খুব সমাদৰ লৈছে যে খোল বাদ্য আৰু তবলা বাদ্যৰ এটা যুগলবন্দী বিষয়ত। এতিয়া ধৃতি গোবিন্দ দত্ত এতিয়া তাজাকিস্তানত ইণ্ডিয়ান এম্বেচিত কাম কৰি আছে মিউজিকত, গতিকে খুব ভাল লাগিল। তাৰপিছত বিদেশত বুলি ক'লে 2018 চনত শ্ৰীলংকা ইউনিভাৰ্চিটি, ইউনিভাৰ্চিটি অফ কেলানিয়া, তাৰ আমন্ত্ৰণ মৰ্মে গৈছিলোঁ। তাত আন্তঃৰাষ্ট্ৰীয় আলোচনা চক্ৰ, তাত অনুষ্ঠান পৰিৱেশন কৰিছিলোঁ, খুব ভাল লাগিছিল। দেশ বিদেশৰ বিভিন্ন ইউনিভাৰ্চিটিৰ স্কলাৰবিলাক আহিছিল তাত। তাত মোৰ বিশেষকৈ বিষয়টো আছিল আমাৰ বৰপেটা সত্ৰ
অসমৰ খোল বাদ্য আৰু বৰপেটা সত্ৰ 434 বছৰৰ খোল বাদ্যৰ পৰম্পৰাৰ ওপৰত তাৰ ওপৰত মই তাত বক্তৃতা প্ৰদান কৰিছিলো আৰু অনুষ্ঠান পৰিৱেশন কৰিছিলো তাৰ বিশেষকৈ বিভিন্ন ইউনিভাৰ্সিটিৰ স্কলাৰ সকল আহিছিল আৰু সার্কৰ ডাইৰেক্টৰ আছিল ডেপুটি সেক্রেটারি আছিল সার্ক কাউন্ট্ৰিৰ খুব ভাল পাইছিল তাৰ পিছত মই কৰিলো ভিয়েটনামত ভিয়েটনামত বিশেষকৈ অনলাইন কৰিলো মই ইণ্ডিয়ান এম্বেছিত আমাৰ বিবেকানন্দ স্বামী বিবেকানন্দ কালচাৰেল চেণ্টাৰত তাতো অনলাইন খুবই ভাল হল খুব ভাল পালে তেনেকৈ বাহিৰে বাহিৰে কিছু কিছু ঠাইত কৰি আহিছোঁ খোল বাদ্যৰ লগত জড়িত যিহেতু হৈ পৰিছিল এই বিষয়ে আপুনি এখন কিতাপো লিখিছে খোল বাদ্যৰ ওপৰত কিতাপখনৰ বিষয়ে অলপ জনাওক হয় হয় যেতিয়া মই স্নাতক পৰ্যায়ত পঢ়ি আছিলোঁ কলেজত পঢ়ি আছিলোঁ মহাবিদ্যালয়ত তেতিয়াৰ পৰা মই খোল বিদ্যা নামে এখন কিতাপ এখন কাম কৰিছিলোঁ যেতিয়া মই বাহিৰত আমাৰ অসমৰ বিভিন্ন ঠাইত অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকৰ পৰা প্ৰশিক্ষণ কাৰ্যসূচী আছিল তাত প্ৰশিক্ষক হিচাপে সহপ্ৰশিক্ষক হিচাপে গৈছিলোঁ তাত গৈ মই অনুভৱ কৰিলোঁ যে আমাৰ খোল বিষয়ত লিখা কিতাপ খুব তাকৰ বিশেষকৈ নাই গতিকে তাৰপিছত মই আহি গুৰুজনাক মোৰ গুৰুক ক'লোঁ তেওঁ ক'লে তুমি এটা কাম কৰা এইখন লিখিব পাৰা যিহেতু আমাৰ খোল বিষয়ত মৌখিকভাৱে এইটো এটা অৰেল ট্ৰেডিশ্যন হয় মৌখিক পৰম্পৰা হয় লিখিত কিতাপ খুব কম তাৰপিছত মই হাত দিলোঁ তেতিয়া মই স্নাতক পৰ্যায়ত পঢ়ি আছোঁ তেতিয়াৰ পৰা হাত দিলোঁ 2014 চনত কিতাপখন মানে হেৰি কৰিলোঁ প্ৰকাশ কৰিলোঁ কিতাপখন যথেষ্ট সমাদৰ ল'লে কিতাপখন বিশ্ববিদ্যালয় মহাবিদ্যালয় পৰ্যায়তো হাতপুথি হিচাপে ব্যৱহাৰ হৈ আছে আৰু বৌদ্ধত সত্ৰ মহাসভাই হওক বিভিন্ন বৌদ্ধ কিতাপখন এতিয়া মানে শিক্ষাৰ্থীসকলৰ হাতপুথি হৈ আছে গৌৰৱৰ বিষয় আমাৰ কাৰণে লগতে আমি জানিব বিচাৰোঁ আপোনাৰ যি শিক্ষাগত অৰ্হতা এতিয়ালৈকে আপোনাৰ স্কুলীয়া জীৱন ক'ত আৰম্ভ হৈছিল হয় মোৰ স্কুলীয়া জীৱন বৰপেটা চৰকাৰী মহা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত মই স্কুলীয়া জীৱন আৰম্ভ হৈছে হাইস্কুল জীৱন আৰু স্কুলীয়া জীৱন বুলি ক'লে আমাৰ বিলতাৰী 503 নং প্ৰাথমিক বিদ্যালয়ৰ পৰা মই স্কুলীয়া জীৱন আৰম্ভ হৈছে তাৰপিছত মই হাইস্কুল পঢ়িলোঁ বৰপেটা চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত মহাবিদ্যালয় আছিল আমাৰ মাধৱ চৌধুৰী মহাবিদ্যালয়ত মই বিএ কৰিলোঁ তাৰপিছত মই এম এ কৰিলোঁ ইন্দিৰা কলা বিশ্ববিদ্যালয়ত তবলা বিষয়ত মই এম এ কৰিলোঁ তাৰপিছত অসমীয়া বিষয়ত মানে গুৰু বিষয়ত মই এম এ কৰিলোঁ তেনেকুৱা হাইস্কুলীয়া মানে মহাবিদ্যালয় পৰ্যায়ত সত্ৰীয়া সংস্কৃতিৰ প্ৰসাৰক লৈ আপোনাৰ ভৱিষ্যতৰ পৰিকল্পনা কেনেকুৱা হয় বিশেষকৈ ভৱিষ্যতৰ পৰিকল্পনাৰ বিষয়ত ক'লে আমাৰ মোৰ এটি খুব সপোন আছে আমি গণককুচি গাঁৱতে আছোঁ গণককুচি সত্ৰ মহাপুৰুষ মাধৱদেৱৰ পদৰণীৰে ৰঞ্জিত প্ৰায় 18 বছৰ 6 মাহ ইয়াত মহাপুৰুষ মাধৱদেৱ আছিল গতিকে গণককুচি গাঁওখন লৈছোঁ গণককুচি গাঁৱত আমাৰ মই ভাবিছোঁ যে আমাৰ সাংস্কৃতিক গাঁও এখন নিৰ্মাণৰ কাৰণে ভাবিছোঁ গতিকে আহিছে হয় বাতৰি কাকতত আহিছে তাৰ লগত লাগি মানে আমাৰ গণককুচি গাঁৱৰ পলিটেকনিক কলেজৰ মুখৰ আগত আমাক চৰকাৰে মাটিও আবণ্টন কৰিছে মই ভাবিছোঁ যে কি বৰপেটাত যিহেতু সত্ৰীয়া সংস্কৃতি লোক সংস্কৃতিৰ পীঠস্থান বিশেষকৈ বাহিৰৰ পৰা ভাৰতৰ বিভিন্ন ঠাইৰ পৰা অসমৰ বিভিন্ন ঠাইৰ পৰা আজিকালি ৰিচাৰ্চ স্কলাৰবিলাক আহে এই বিষয়ত আমাৰ যথেষ্ট গৱেষণা হৈ আছে ৰিচাৰ্চ স্কলাৰবিলাক যেতিয়া আহে মই ভাবোঁ তেওঁলোকক থাকিব জেগা দিব নোৱাৰোঁ বা এই বিষয়ত মানুহ লগ কৰি দিব নোৱাৰোঁ গতিকে মই ভাবিলোঁ যে কি আমাৰ এই ওপৰত এখন সাংস্কৃতিক গাঁও নিৰ্মাণ হওক বৰপেটাত যাতে সাংস্কৃতিক গাঁও নিৰ্মাণ হ'লে যাতে সেই ল'ৰা ছোৱালীবিলাক আহি তাতে শিকিব পাৰে চাব পাৰে বৰপেটাতনো কি আছে কালচাৰ বৰপেটাত কি হোলী হওক বা থিয়নাম হওক ভৌতাল হওক বিভিন্ন ধৰণৰ আমাৰ সংস্কৃতিৰে ভৰপূৰ গতিকে তাতে আহি যাতে চাব পাৰে শিকিব পাৰে তাৰ কাৰণে মই এতিয়া কোৰ্চো বনোৱা হৈছে যাতে আমাৰ ল'ৰা ছোৱালী তাতে থাকি শিকিব পাৰে পঢ়িব পাৰে তাৰ কাৰণে আমি বনাই আছোঁ আৰু বিশেষকৈ মাটি এতিয়া আবণ্টন দিছে আৰু তাত মই ভাবিছোঁ নামঘৰ থাকিব তেনেকৈ আমাৰ বিশেষকৈ আমাৰ হস্তশিল্প যি আমাৰ বাঁহ বেতৰ শিল্প কাঠৰ শিল্প সেইবিলাকৰ প্ৰশিক্ষণৰ ব্যৱস্থা হ'ব যাতে আমাৰ ল'ৰাবিলাকে উপাৰ্জনৰ এটা বাট মুকলি কৰিব পাৰে তাৰ ওপৰত আমাৰ খোল বাদ্য বনোৱা তেনেকুৱা এখন মানে এখন দোকান থাকিব আৰু তাৰ লগত ট্ৰেনিং হল থাকিব তাত আৰ্টিষ্ট ভিলেজ এখন থাকিব আৰু নামঘৰ থাকিব তেনেকৈ আমি ভাবিছোঁ আৰু তাৰ পৰিকল্পনা এটা চলি আছে যাতে আমাৰ বিদেশৰ পৰা বাহিৰৰ মানুহ আহিলে তাতে থাকিব পাৰে শিকিব পাৰে সকলোৱে যাতে তাতে যায় ট্ৰেইনিং ল'ব পাৰে আৰু বৰপেটাৰ বিশিষ্ট শিল্পীসকল যিখিনি আমাৰ প্ৰবীণ শিল্পী আছে বিশিষ্ট শিল্পীসকল তাত গৈ ট্ৰেইনিং দিব পাৰে নিজে ইচ্ছা কৰিলে তাৰ কাৰণে এতিয়া ভাবি আছোঁ এটা পৰিকল্পনা কৰি আছোঁ আৰু সেইটো সপোন বাস্তৱত পৰিণত হ'লে জীৱনটো সুখী হ'ব ভাবোঁ আৰু খোল বাদ্যক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত নিয়াৰ কাৰণে চেষ্টা এটা কৰি আছোঁ যাতে আমি খোল বাদ্যটোক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত নিব পাৰোঁ তাৰ কাৰণে আমাৰ বিশেষকৈ লিখা মেলা খুব কম হৈছে গতিকে তাৰ ওপৰত লিখি আছোঁ চেষ্টা কৰি আছোঁ বিশেষকৈ আমি ICHৰ ওপৰতো মই কৰিছোঁ কাম ICH ইণ্ডিয়ান কালচাৰেল হেৰিটেজৰ ওপৰত মিনিষ্ট্ৰি অফ কালচাৰ হওক বা জে আৰ এফৰ ওপৰত কৰিছোঁ তেনেকৈ ৰিচাৰ্চ কৰিছোঁ গতিকে আৰু এতিয়া আৰু এখন লিখি আছোঁ কিতাপ এখন ইংৰাজী বিষয়ত যিখন
সাগে জুলাই আগস্ট মানে প্রকাশ পাব সেখন যাতে করব করছো মানে কি যাতে বাহিরের মানুষখিনি বুঝি পায় আমার খোল বাদ্য বিশেষ আমার ইংরাজি বিষয়ত কিতাব নাই গতি করে আছে আর বিশেষ আমার শুৱালকুছি সত্র শুৱালকুছি সত্রের উপর এখন কিতাব লিখি আছো সেখানে প্রকাশ পাব আর বিশেষ শুৱালকুছি ধারাটির উপর তেনেকৈ চেষ্টা করে আছো লিখা মেলার জড়িয়ে যাতে পায় আর ছাত্রবিলাক বিশেষ অনলাইনও ট্রেনিং দিয়ে আছো আর মানে ছাত্রবিলাক শিকাই আছে এটা ঠাই ঠাই তাহলেও পঠাই আছো যাতে ইয়াত প্রশিক্ষণ দেয় যেহেতু বিভিন্ন ঠাইত যাব লাগে পরিকল্পনাটা খুব সুন্দর আর ভবিষ্যতে এই পরিকল্পনাটা যাতে বাস্তবত পরিণত হয় তার কারণে আমি আশা করছো সরকার তথা আমার সাধারণ জনতায়ও যাতে ইয়াত সমর্থন করে সহায় সহযোগিতা করে তাই আমি আশা করছো।